নমস্কাৰ প্ৰিয়দৰ্শক সংবাদ প্ৰৱাহৰ আজিৰ খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ বিগত সপ্তাহৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ সৈতে মই নৱজিত ডেকা আজিৰ সংবাদ প্ৰৱাহত আছে জিলাই জিলাই মুখ্যমন্ত্ৰীৰ বিকাশৰ বাবে এটা পষেক কাৰ্যসূচী ৰাজ্যজুৰি শ্বহীদ দিৱসত অসম আন্দোলনত নিহত শ্বহীদৰ প্ৰতি শ্ৰদ্ধাঞ্জলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লাইট এ হোম প্ৰকল্পৰ শুভাৰম্ভ যোৰহাটৰ গোহাঁইগাঁৱত লাচিত বৰফুকনৰ মৈদাম প্ৰকল্পৰ ভূমি পূজন কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু অসমীয়া গামোচালৈ কেন্দ্ৰৰ জি আই টেগ প্ৰদান প্ৰিয়দৰ্শক ৰাজ্যৰ উন্নয়নৰ গতি ত্বৰান্বিত কৰিবলৈ বিগত পাঁচ ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা বিকাশৰ বাবে এটা পশেষ কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মাজুলী বিশ্বনাথ আৰু যোৰহাট জিলাত কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰে ঊনৈছ ডিচেম্বৰলৈ চলিব লগা এই কাৰ্যসূচীয়ে অসমতো বিকাশৰ ধাৰাই নিশ্চয় এক গতি লাভ কৰিব বিকাশৰ বাবে এটা পষেক কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এঘাৰ ডিচেম্বৰত কেইবাটাও প্ৰকল্প শুভ উদ্বোধন কৰাৰ লগতে আন কেইটামান প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে এই প্ৰকল্পসমূহৰ ভিতৰত আছে সোৱনশিৰি আৰু লুইট নদীৰ ওপৰত দুখন দলংসহ বালিচাপৰিৰ পৰা লখিমপুৰৰ বঙালমৰা সংযোগী পথ নিৰ্মাণ মাজুলীৰ আদি এলেঙিৰ পৰা পহুমৰালৈ পথ নিৰ্মাণ আলিমুৰ ভকত চাপৰিৰ পৰা জামুগুৰি তিনিআলিলৈ পথ নিৰ্মাণ বাহগুৰিৰ পৰা মহিচুকলৈ পথ নিৰ্মাণ আদি মুখ্যমন্ত্ৰীয়ে বালিচাপৰিৰ পৰা লখিমপুৰৰ বঙালমৰালৈ পথৰ উন্নীতকৰণৰ বাবে অনুষ্ঠিত ভূমি পূজনতো ভাগ লয় অনুষ্ঠানত মন্ত্ৰী ডাঃ অনুজ বেগু জয়ন্ত মল্ল বৰুৱা আৰু নন্দিতা গাৰ্লোচাৰ উপৰিও সাংসদ প্ৰদান বৰুৱা বিধায়ক ভুৱনগাম অমিয় কুমাৰ ভূঞাও উপস্থিত আছে মাজুলীৰ বাবে আমি প্ৰায় নশ কোটি টকাৰ আঁচনি কাম ইয়াতে ভৰাতললৈ লৈ আহিছোঁ বিশেষকৈ নামনি মাজুলীৰ পৰা লখিমপুৰ বঙালমাৰা নেশ্যনেল হাইৱে সংযোগী পথ লগত পুৱনশিৰি আৰু লোহিতৰ ওপৰত দলঙেৰে সৈতে প্ৰায় ছশ পঞ্চাছ কোটি টকা ব্যয় কৰা হ'ব মাজুলী বিশ্ববিদ্যালয়খনৰ বাবেও পঞ্চাছ কোটি টকা মঞ্জুৰ হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ মথাউৰি পথ টুৰিজিম প্ৰকল্প শক্তি প্ৰকল্পৰ কামো ইয়াতে আৰম্ভ কৰা হৈছে সৰ্বমুঠ প্ৰকল্পসমূহৰ ব্যয় প্ৰায় নশ কোটি টকা হ'ব আনহাতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মাজুলীৰ গড়মূৰৰ শ্ৰীশ্ৰীশংকৰদেৱ কৃষ্টিসংঘত আমাৰ মাজুলী শীৰ্ষক কাৰ্যসূচীৰ অধীনত আয়োজিত কৃষক গাঁও সভাত অংশগ্ৰহণ কৰে অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰীয়ে কৃষকসকলক ন্যনতম সমৰ্থন মূল্যত ধান বিক্ৰী কৰিবলৈ আহান জনায় মাজুলীৰ কৃষকসকলে ধান বিক্ৰী কেন্দ্ৰত এদিনতে চাৰিশ কুইণ্টল ধান বিক্ৰী কৰাত মুখ্যমন্ত্ৰীয়ে সন্তোষ প্ৰকাশ কৰে তেওঁ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা প্ৰধানমন্ত্ৰী কিষাণ আৰু মিছন বসুন্ধৰাৰ দৰে আঁচনিসমূহৰ সুফল লাভ কৰাৰ বাবে আগবাঢ়ি আহিবলৈ কৃষকসকললৈ আহান জনায় ধান যেতিয়া আমি উৎপাদন কৰোঁ তাৰ নিম্নতম সমৰ্থিত মূল্য নোপোৱা বাবে আমাৰ মনত হতাশাৰ সৃষ্টি হয় আৰু লাহে লাহে আমি খেতি কৰা বা ধান কৰা আমি বাদ দি দিওঁ আৰু বহুত ধাননি পথাৰ চাহ খেতিলৈ ৰূপান্তৰিত হৈছে বা বহুত ধাননি পথাৰ চন চন পৰিও যোৱাৰ আৰম্ভ হৈছিলে যোৱা বছৰ আমি অসমত প্ৰায় পাঁচ লাখ পঁয়ষষ্ঠি হাজাৰ মেট্ৰিক টন ধান আমি ৰাইজৰ পৰা কিনিছোঁ তাৰ ফলত ৰাইজৰ কি লাভ হৈছে কৃষক ৰাইজে এহেজাৰ সাতান্নব্বৈ কোটি টকা অসম চৰকাৰৰ বিকাশৰ এটা পশেক কাৰ্যসূচীৰ অংশ হিচাপে বিশ্বনাথ জিলাৰ অন্তৰ্গত বিধানসভা সমষ্টিসমূহৰ বাৰটা উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা বিগত সপ্তাহৰ দহ ডিচেম্বৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ডিজিটেল মাধ্যমেৰে স্থাপন কৰে এই প্ৰকল্পসমূহৰ ভিতৰত আছে সংহত জিলা উপায়ুক্ত কাৰ্যালয় আৱৰ্ত ভৱন প্ৰস্তাৱিত জিলা প্ৰকল্প নতুনকৈ প্ৰতিষ্ঠা হ'বলগীয়া অসম আৰক্ষী বেটেলিয়ন কাৰ্যালয় বিশ্বনাথ ঘাটৰ পৰা পানপুৰলৈ আঠ কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ নিৰ্মাণ আদি অনুষ্ঠানত মন্ত্ৰী পেজুষ হাজৰিকা সাংসদ পল্লৱ লোচন দাস বিধায়ক ৰঞ্জিত দত্ত পদ্ম হাজৰিকা প্ৰমোদ বৰঠাকুৰ উৎপল বৰা গণেশ লিম্বু কৃষ্ণ কমল তাঁতী আৰু আন বিশিষ্ট ব্যক্তিসকল আজিৰ দিনটো অসমৰ বুৰঞ্জীৰ বাবে এটা অতিকে স্মৰণীয় দিন আমাৰ মনটো ঘূৰি যায় ঊনৈছশ ঊনাশী চনলৈকে আজিৰ এই দিনটোতে অসমৰ পৰা বিদেশী নাগৰিকক বহিষ্কাৰ অসমৰ স্বাভিমান আমাৰ জাতিৰ মৰ্যদা আমাৰ জাতিৰ সংৰক্ষণৰ বাবে শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰে নিজৰ জীৱনেৰে জীৱনৰ তেজেৰে নিজৰ শৰীৰৰ তেজেৰে আইৰ চৰণ ধোৱাইছিল আজিৰ এই পবিত্ৰ দিনটোত কৃতজ্ঞ অসমবাসী ৰাইজে আকৌ এবাৰ শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ দেৱৰ আত্মবলিদানক গৌৰৱেৰে সোঁৱৰিছে আজিৰ এই দিনটোতে আমি অসম আন্দোলনৰ সেই শ্বহীদসকলক পুনৰ এবাৰ সোঁৱৰিছোঁ যিসকলে নিজৰ তেজেৰে চৰম ত্যাগেৰে আই মাতৃৰ চৰণ ধোৱাই আমাৰ অসমখনক ৰক্ষা কৰিবৰ বাবে সৰ্বস্ব ত্যাগ কৰিছিল আজিৰ দিনটোতে মই অসম আন্দোলনৰ লগত জড়িত আটাইকে বিশেষকৈ সেই সময়ৰ কৰ্মী আন্দোলনকাৰী বিভিন্ন সময়ত আঘাতপ্ৰাপ্ত সকলো আমাৰ আত্মত্যাগী পৰিয়ালসকলক মই পুনৰ এবাৰ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ বিকাশৰ বাবে এটা পশেষ কাৰ্যসূচীৰ অংশ হিচাপে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিগত সপ্তাহৰ পোন্ধৰ ডিচেম্বৰত যোৰহাট জিলাত বিভিন্ন আন্তঃগাঁথনি প্ৰকল্পৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰীয়ে শিলান্যাস তথা ভূমি পূজন কৰা প্ৰকল্পসমূহৰ ভিতৰত আছে লাচিত মৈদাম আৰু সাংস্কৃতিক প্ৰকল্প যোৰহাট সমাৰবান্ধা পথ যোৰহাটত সংহত উপায়ুক্ত কাৰ্যালয় গমধৰ কোঁৱৰ সাংস্কৃতিক প্ৰকল্প আৰু তিতাবৰ ৰেচম মহাবিদ্যালয় অসম চৰকাৰৰ এই পদক্ষেপসমূহে যোৰহাট জিলাৰ লগতে কাষৰীয়া অঞ্চলসমূহৰ উন্নয়নতো নতুন গতি সূচনা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে লাচিত বৰফুকনৰ সমাধি এই যোৰহাট জিলাতে অৱস্থিত এই সমাধিক আৰু লাচিতৰ সুবিশালিৰে সমগ্ৰ যোৰহাট জিলাক এক পৰ্যটক আৰু ঐতিহাসিক কিংবদন্তী পুৰুষ আমাৰ সকলোৰে শ্ৰদ্ধাৰ ইতিহাসৰ সোণোৱালী পাতত সোণালী আখৰে লিপিবদ্ধ হৈ থকা লাচিত বৰফুকনৰ সমাধিস্থল আজিৰ পৰা আমি নিৰ্মাণৰ কাম আৰম্ভ কৰিছো আজি আমি যোৰহাট জিলাৰ উপায়ুক্ত চীনামৰালৈ যাম যোৰহাট জিলাৰ পুৰণা কাৰ্যালয়টোক এটা আমি সংগ্ৰাহালয়লৈ ৰূপান্তৰ কৰিম আৰু এই সমস্ত ভূখণ্ড আমি যোৰহাটৰ ষ্টেডিয়াম নিৰ্মাণৰ বাবে আগবঢ়াম আজি আমি পঞ্চাছ কোটি টকাৰ এই প্ৰকল্প আৰম্ভ কৰিছো এই প্ৰকল্পত আমি পৰৱৰ্তী সময়ত আৰু এশ কোটি টকা দিম সৰ্বমুঠ ডেৰশ কোটি টকা বেয়েৰে সৰু সজাই ষ্টেডিয়ামৰ দৰে এটা আটকধুনীয়া ষ্টেডিয়াম যোৰহাটত আমি নিৰ্মাণ কৰিম শ্ৰদ্ধা ৰাইজ যোৰহাট জিলাত সিঁচৰিত হৈ থকা চৰকাৰী কাৰ্যালয়সমূহ যাতে এটা পৰিসৰৰ ভিতৰতে আনিব পাৰো তাৰ বাবে আমি যোৰহাট জিলাৰ উপায়ুক্তৰ কাৰ্যালয়টো চীনামাৰা চাহ বাগিচালৈ লৈ যাম তাতে প্ৰথম পৰ্যায়ত উপায়ুক্ত আৰু তেওঁৰ লগত সংলগ্ন কাৰ্যালয়বিলাক যাব পৰৱৰ্তী পৰ্যায়ত শিক্ষা লোক নিৰ্মাণ স্বাস্থ্য সকলো কাৰ্যালয় এটা কেম্পাছতে গৈ আমাৰ ৰাইজৰ বাবে সেৱা প্ৰদান কৰিব খেশ্বৰ তালুকদাৰ অসম আন্দোলনত প্ৰাণ হেৰুওৱা প্ৰথমগৰাকী শ্বহীদ সিদিনা আছিল দহ ডিচেম্বৰ ঊনৈছশ ঊনাশী চন আই অসমীৰ হকে জীৱন বলিদান দিবলৈ কুণ্ঠাবোধ কৰা নাছিল খৰ্গেশ্বৰ তালুকদাৰে পৰৱৰ্তী সময়ত আঠশ পঁচপন্নগৰাকী সুঠান ডেকাই প্ৰাণ দিব লগা হৈছিল এই অসম আন্দোলনত দহ ডিচেম্বৰত সমগ্ৰ অসম জুৰি পালন কৰা হয় শ্বহীদ দিৱস শ্বহীদ প্ৰণাম তোমাক শ্বহীদ প্ৰণামতোমাক লুইতৰ পাৰৰে তুমি ডেকা লৰা তুমিয়েতো বুকু পাতি দিলা ভাৰতীৰ নুমলী জীক ৰাজ্য চৰকাৰৰ অসম চুক্তি ৰূপায়ণ বিভাগৰ উদ্যোগত বিগত সপ্তাহৰ দহ ডিচেম্বৰত গুৱাহাটীৰ বৰাগাঁৱত নিৰ্মীয়মান শ্বহীদ স্মাৰক উদ্যানত শ্বহীদ দিৱস পালন কৰা হয় এই উপলক্ষে আয়োজিত অনুষ্ঠানত মন্ত্ৰী অতুল বৰা চন্দ্ৰমোহন পাটোৱাৰী জয়ন্ত মল্ল বৰুৱা আৰু ৰঞ্জিত কুমাৰ দাসে অংশগ্ৰহণ কৰি অসম আন্দোলনৰ শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে মন্ত্ৰী বৰাই কয় যে অসম আন্দোলনত শ্বহীদ হোৱা তথা নিৰ্যাতিতসকলৰ পৰিয়ালক চৰকাৰে ক্ষতিপূৰণ প্ৰদানৰ ব্যৱস্থা কৰিছে অৱশ্যে যোগাযোগৰ অভাৱত বহুসংখ্যক পৰিয়ালে এতিয়াও ক্ষতিপূৰণ লাভ কৰা নাই বুলি তেওঁ কয় অহা বছৰ দহ ডিচেম্বৰৰ পূৰ্বে স্মাৰক নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব বুলিও তেওঁ উল্লেখ কৰে আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে নিজেও ইয়ালৈ আহি কেবোৰ মনীক্ৰমণ কৰিছে চোৱা চিতা কৰিছে তদাৰক কৰিছে আৰু শ্বহীদ পাৰ্ক শ্বহীদ উদ্যান নিৰ্মাণৰ কাম অহা দহ ডিচেম্বৰৰ আগতে সম্পূৰ্ণ কৰি দহ ডিচেম্বৰত মাননীয় মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে অসমৰ বাহিৰৰ যিসকল মানুহ ইয়াতে আহিলে যে অসম আন্দোলন কি সেই গীত যাত্ৰা হ'ব পাৰে শ্বহীদসকলৰ

অনুষ্ঠানত পতাকা উত্তোলন কৰে সদৌ অসম ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই শ্বহীদ তৰ্পণ কৰাৰ বিপৰীতে শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতিচ্ছবিধ মাল্যাৰ্পণ কৰে উপদেষ্টা ডঃ সমুজ্বল কুমাৰ ভট্টাচাৰ্যই এই অনুষ্ঠানতে বিশটা শ্বহীদ পৰিয়ালক সম্বৰ্ধনাও জ্ঞাপন কৰা হয় আজি শ্বহীদ দিৱসৰ পবিত্ৰ দিনটোত আমি প্ৰথমতে জাতীয় শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো তাৰ সমান্তৰালভাৱে অসমৰ অস্তিত্ব ৰক্ষাৰ আন্দোলনত যিসকল লোক নিৰ্যাতিত হৈছিলে বহু লোক গুলিবিদ্ধ হৈছিলে বহুজনে আজীৱন পংগুত্ব কাকোৱালি ললে আমাৰ আইমাতৃ ধিতা হৈছিলে তাৰ বাহিৰেও ঘৰ জ্বলি গল কাৰাবৰণ কৰিবলগীয়া হৈছিলে সেই সকলো নিৰ্যাতিতৰ ত্যাগক আমি আজি শ্ৰদ্ধাৰে সৈতে সোঁৱৰিছো আৰু এটা কথাই আজি আমি পুনৰ ইয়াত দোহাৰিব বিচাৰিছো যে শ্বহীদ আৰু নিৰ্যাতিসকলৰ ত্যাগক কোনো কাৰণত অথলে যাবলৈ দিয়া নহব অ ঐতিহাসিক অসম আন্দোলনৰ পিছত অসম চুক্তি স্বাক্ষৰিত হৈছিলে আজি শ্বহীদ দিৱস অহাৰ লগে লগে ৰজা ঘৰৰ শ্বহীদ পৰিয়ালসমূহলৈ মনত পৰে তেওঁলোকক এককালীন সাহায্য দিয়া সংস্থাপনৰ কথা কয় সেইবোৰ ভাল কথা কিন্তু সেইবোৰ মৰম বা দয়া নহয় সেইবোৰ শ্বহীদ পৰিয়ালৰ প্ৰাপ্য কিন্তু শ্বহীদৰ ত্যাগৰ প্ৰকৃত মূল্যায়ন কেতিয়া হ'ব শ্বহীদৰ ত্যাগৰ প্ৰকৃত মূল্যায়ন হ'ব যেতিয়া অসম চুক্তিখনৰ নিখুত ৰূপায়নৰ জৰিয়তে অসম চুক্তিৰ প্ৰতিটো দফা কাৰ্যকৰী কৰি খিলা মানুহৰ প্ৰভুত্ব আৰু খিলঞ্জীয়া মানুহৰ অস্তিত্ব চিৰদিনৰ কাৰণেই অসমখনত সুৰক্ষিত কৰা হ'ব আমি আজি ইয়াৰে পৰা ৰজাঘৰক আহ্বান জনাব বিচাৰিছোঁ যে অসম চুক্তিৰ পাঁচ নং দফা আৰু ছয় নং দফা মূল যি দুটা বিষয় সেই বিষয় দুটা সমাধান কৰিব লাগে দুয়োটা দফা নিখুঁতভাৱে আখৰে আখৰে কাৰ্যকৰী কৰিব লাগে সমগ্ৰ ৰাজ্যৰ লগতে কোকৰাঝাৰতো কোকৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত শ্বহীদ দিৱস পালন কৰা হয় কোকৰাঝাৰ চহৰৰ শ্বহীদ উদ্যানত আয়োজন কৰা শ্বহীদ দিৱসৰ অনুষ্ঠানত পুৱাৰ ভাগত সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলনৰ লগতে শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক ডঃ ৰাতুল ডেকা মুখ্য অতিথিৰূপে উপস্থিত থকা এই অনুষ্ঠানত সদৌ অসম কৰ্মচাৰী পৰিষদৰ জিলা সভাপতি অশোক মহন্তৰ লগতে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় উপ সভাপতি নৱজ্যোতি ৰায়ো উপস্থিত আছে দিনটো সদৌ অসম ছাত্ৰ সন্থা আৰু অসমবাসী ৰাইজৰ কাৰণে জনসাধাৰণৰ কাৰণে এটা বিশেষ দিনটো আমাৰ গৰাকেশ্বৰ তালুকদাৰেই আজিৰ দিনটোতেই শ্বহীদ হৈছিল আৰু তেতিয়াৰ পৰাই সদৌ অসম ছাত্ৰ সন্থাই শ্বহীদ দিৱস হিচাপে পাতি আহিছে অনুষ্ঠানটো আয়োজন কৰি আহিছে কিন্তু দুখ আৰু পৰিতাপৰ বিষয় এই যে ইমান এটা দীঘলীয়া আন্দোলন হ'ল দীঘলীয়া আন্দোলনৰ পিছত এটা চুক্তি হ'ল কিন্তু চুক্তিৰ বহু দফা আজিলৈকে ৰূপায়ণ হোৱা নাই অসম চুক্তিৰ বহু বিষয় আজি অমীমাংসিত হৈ আছে সেইকাৰণে আমি আজি এই শ্বহীদ দিৱসৰ দিনাই কোকৰাঝাৰ শ্বহীদ বিধিৰ বাকৰিৰ পৰাই আমি ৰজাঘৰলৈ দিল্লী ডিছপ্লৰ ৰজাঘৰলৈ আমি আহ্বান জনাম অসম চুক্তিৰ যিবোৰ দফা এতিয়াও ৰোমান ৰূপায়ণ হোৱা নাই সীমান্ত এতিয়াও চিল হোৱা নাই অবৈধ বিদেশীক চিনাক্তকৰণৰ যি প্ৰক্ৰিয়া অসম চুক্তিৰ ৰূপায়ণৰ যিটো টাইম বাউণ্ড যি এটা একচন প্লেন হ'ব লাগিছিল সেইবিলাক হোৱা নাই সেইকাৰণে আমি আজিৰ দিনটোতে চৰকাৰক আমি আহ্বান জনাম এইকাৰণেই এই অসম চুক্তিৰ যিটো প্ৰতিটো দফা যেতিয়া ৰূপায়ণ হ'ব তেতিয়াহ'লেহে হয়তো যিবিলাক লক্ষ্য আৰু উদ্দেশ্য লৈ আঠ জনতকে অধিক শ্বহীদৰ কেঁচা এজন মূল্যৰ বিনিময়ত যি অসম চুক্তি চাকৰিত হৈছিল সেই শ্বহীদৰ ত্যাগ আৰু শ্বহীদৰ ত্যাগক স্বীকৃতি প্ৰদান কৰা হব লাইট এ হোম ভাৰতৰ গ্ৰাম্যাঞ্চলত স্বচ্ছ আৰু সুলভ পোহৰ প্ৰদানৰ উদ্দেশ্যে আৰ্ট অৱ লিভিঙে দুহেজাৰ তেৰ চনত এই অভিযান আৰম্ভ কৰিছিল বিগত সপ্তাহত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব জনতা ভৱনত লাইটে হোম প্ৰকল্পৰ শুভ আৰম্ভ কৰে বিগত সপ্তাহৰ তেৰ ডিচেম্বৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনত লাইট এ হোম প্ৰকল্পৰ শুভাৰম্ভ কৰে উত্তৰ পূবৰ আৰ্ট অৱ লিভিং চেণ্টাৰৰ উদ্যোগত আৰু অসম চৰকাৰৰ সহযোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হয় ভাৰতৰ গ্ৰাম্যাঞ্চলত স্বচ্ছ আৰু সুলভ পোহৰ প্ৰদানৰ প্ৰয়াসেৰে আৰ্ট অব লিভিঙে দুহেজাৰ তেৰ চনত এই অভিযান আৰম্ভ কৰিছিল অনুষ্ঠানত শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোচা মন্ত্ৰী যোগেন মোহন পিজু হাজৰিকা আৰু আৰ্ট অৱ লিভিঙৰ উত্তৰ পূবৰ সঞ্চালক মৌচুমী বৰপূজাৰীৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে দুহেজাৰ তেৰ চনৰ পৰা সাতশ ষাঠিখন গাঁৱৰ তিনি হাজাৰটা গৃহ সামৰি এটা লাইটে হোম বুলি প্ৰজেক্ট এটা আৰম্ভ কৰিছিলে সিদিনাখন তেখেতে আমাৰ কাৰ্বি আংলং আৰু ডিমাচা ডিমা হাচাও জিলাতো কিছু চ'লাৰ লাইট পঠোৱাৰ বাবে আমাৰ আগত উল্লেখ কৰিছিলে তাৰপিছত ইতিমধ্যে বহুত গাঁৱত তেওঁলোকে নিজেও গৈ লগাইছে আজি প্ৰতীকী অৰ্থত এই আমাৰ চ'লাৰ লাইটখিনি আমি কাৰ্বি আংলং জিলালৈ প্ৰেৰণ কৰিব খুজিছোঁ এটা প্ৰচাৰো হয় প্ৰসাৰো হয় আৰু আমার এই অনুষ্ঠানটির জৰিয়তে রাইজেও অলপমান হলেও এলকেও অলপ কনসিয়াস বৃদ্ধি পায় যে যত যত ৰিডৰ লাইট না যায় তাতে আমি সোলারের জড়িয়েও সুন্দরভাবে আমার কাম আমি করবো দৈনন্দিন কাম আমি করবো বিগত সপ্তাহর আন এক ভাল খবর বীরযোদ্ধা লাচিত বরফুকনের মৈদাম প্রকল্পর ভূমি পূজন এশ ঊনপঞ্চাশ কোটি বিৰাশী লাখ টকা ব্যয়ৰে নিৰ্মাণ হ'ব লগা এই প্ৰকল্পৰ ভূমিপূজন কাৰ্যসূচীত অংশগ্ৰহণ কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যোৰহাটৰ গোহাঁইগাঁৱতো নিৰ্মাণ হ'ব লাচিত বৰফুকনৰ মৈদাম প্ৰকল্প যোৰহাট জিলাৰ হোলোঙাপাৰ মৌজাৰ অন্তৰ্গত গোহাঁইগাঁৱত লাচিত বৰফুকনৰ মৈদাম প্ৰকল্পৰ বাবে বিগত সপ্তাহৰ পোন্ধৰ ডিচেম্বৰত ভূমিপূজন কাৰ্যসূচী সমাপন কৰা হয় ভূমিপূজন কাৰ্যসূচীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে এই মৈদামৰ উন্নয়নৰ বাবে চৰকাৰে এশ ঊনপঞ্চাশ কোটি বিৰাশী লাখ টকাৰ প্ৰকল্প গ্ৰহণ কৰিছে এই প্ৰকল্পৰ অংশ হিচাপে মৈদামত সংগ্ৰহালয় প্ৰেক্ষাগৃহ খেলপথাৰ পথ আৰু অন্যান্য সা সুবিধাৰ লগতে বীৰগৰাকীৰ এশ পঁচিছ ফুট ওখ ব্ৰঞ্জৰ মূৰ্তি স্থাপন কৰা হ'ব ভূমিপূজন অনুষ্ঠানত অসম চৰকাৰৰ মন্ত্ৰীক্ৰমে অজন্তা নেওগ পেজুষ হাজৰিকা কেশৱ মহন্ত বিমল বৰাৰ লগতে কেইবাগৰাকীও সাংসদ আৰু বিধায়ক উপস্থিত আছিল আজি এই প্ৰকল্পটোৰ আমি ভূমি পূজন কৰিলোঁ আৰু অহা দুবছৰৰ ভিতৰত এই প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি সমাপ্তি কৰিলোঁ ৰাস্তাটোৰ কথাও কৈছোঁ অলপ বহল ৰাস্তাটো ডাঙৰ লাগিব কাৰণ ইমান ডাঙৰ প্ৰতিমা হোৱাৰ পিছত ইয়াত পৰ্যটনৰ সংখ্যা বহুত বাঢ়ি যাব তাৰ লগত খাপ খুৱাই আমি ৰাস্তাটো ধুনীয়া কৰিম অসমৰ স্বাভিমান গামোচা অসমীয়াৰ গৌৰৱৰ প্ৰতীক গামোচা অসমীয়াৰ আবেগ এই গামোচা আজি বিশ্বত সমাদৃত হৈছে বিগত সপ্তাহৰ এক খবৰে অসমলৈ বোৱাই আনিলে আনন্দৰ ঘন কেন্দ্ৰই অসমীয়াৰ গামোচাক প্ৰদান কৰিলে জি আই টেগ জিঅগ্ৰাফিকেল আইডেণ্টিফিকেশ্যন টেগ অসমীয়াৰ আবেগ সৰ্বোচ্চ গামোচাখনে ইতিমধ্যে দেশৰ পৰিধি অতিক্ৰমী বিশ্বৰ বুকুত স্থান লাভ কৰিবলৈ সক্ষম হৈছে তেনে সময়ত আন এক খবৰে ৰাজ্যজুৰি আনন্দৰ ঢল নমাই আনিলে জি আই টেগ লাভেৰে অসমীয়া গামোচাক প্ৰদান কৰা হল স্বীকৃতি অসমীয়া জাতিৰ জাতীয় সত্তাৰ প্ৰতীক অসমীয়া সমাজ জীৱনৰ অতি আদৰৰ বস্ত্ৰ গামোচাখনক সাংস্কৃতিক তথা সন্মানৰ প্ৰতীক হিচাপে ব্যৱহাৰ কৰা হয় নামঘৰৰ থাপনাৰ পৰা খেতিয়কীয় কঁকালত টঙালী বন্ধালৈ গামোচাখন আমাৰ অতি আপোন চেনেহৰ দিশ আৰু হেঁপাহৰ বাণীৰে পোৱা গামোচাখনক লৈ অসমীয়া জাতি আজেই গৌৰৱান্বিত কিয়নো অসমীয়াৰ স্বাভিমান গামোচাই লাভ কৰিলে জি আই টেক টুইটাৰযোগে কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে এই কথা সদৰি কৰাৰ পাছত ৰাজ্যজুৰি আনন্দৰ ঢল অসম আৰু অসমীয়াৰ বাবে আনন্দৰ খবৰ সামাজিক মাধ্যমত অভিনন্দন জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনহাতে টুইটযোগে অভিনন্দন জনাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কলে এই স্বীকৃতিয়ে শিপিনীসকলক উৎসাহিত কৰিবিহ্ন জি আই টেকে সামগ্ৰীক এক আইনী সুৰক্ষা প্ৰদান কৰে এতিয়াৰে পৰা গ্ৰাহকে প্ৰকৃত আৰু মানসম্পন্ন গামোচা লাভ কৰিবলৈ সক্ষম হ'ব আটকৃততে অসমীয়া ৰাজ্যৰ কাৰণে খুব গৌৰৱৰ এটা খবৰ অসমীয়া গামোচালৈ জি আই টেক দিয়া হৈছে প্ৰদান কৰা হৈছে জিঅ্ৰাফিকেল ইণ্ডিকেশ্যন ৰেজিষ্ট্ৰেশ্যন আজিৰ পৰা কেইবাবছৰ পিছৰ পৰা এইটো প্ৰচেষ্টা কৰা হৈছিলে যে এইটো জি আই টেকটো পাবৰ কাৰণে এনে হোৱা নাছিল কিন্তু এই বছৰৰ পৰহি তেৰ তাৰিখ ডিচেম্বৰ চেন্নাইত থকা ৰেজিষ্ট্ৰাৰ অফ জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন বুলি ভাৰত চৰকাৰৰ অধীনত এটা সংস্থা আছে তেওঁলোকৰ পৰা হেণ্ডলুম টেক্সটাইল ডাইৰেক্টৰলৈ এটা প্ৰথম পত্ৰ প্ৰেৰণ কৰি পেলাই গামোচা জীয়াই ৰেজিষ্ট্ৰেশ্যন যে হৈ গৈছে সেইটো জনাই দিয়া হৈছে নিৰ্দিষ্ট এটা স্থান আমি দখল কৰিবলৈ সক্ষম হৈছোঁ চৰকাৰে প্ৰতিবন্ধিত কৰিলে চৰকাৰেও নিজে গামোচা কিনা আৰম্ভ কৰিছে আৰু আমি সকলোৱে অসমৰ থকা প্ৰত্যেকজন মানুহে যদি সবলীকৰণৰ যোগেদি আৰ্থিক আৰু সামাজিক উন্নয়নৰ বাবে বয়নশিল্পক আধাৰ হিচাপে গ্ৰহণ কৰি সহস্ৰাধিক সুদক্ষ ভুৱনী শিপিনীক স্বাৱলম্বী হোৱাত সহায় কৰা তেজপুৰ জিলা মহিলা সমিতিয়ে গামোচাৰ এই স্বীকৃতি প্ৰদানত আনন্দ প্ৰকাশ কৰে গামোচাই অসমীয়া গামোচাই জীয়াই কেগ পালে গতিকে আশা কৰিছোঁ যাতে এতিয়া বাহিৰৰ হয়তো গামোচাৰ যিটো আমদানি হয় সেইটো সম্ভৱ কিছু পৰিমাণত কমি আহিব আৰু অসমীয়া শিপিনীয়ে এখন বজাৰ পাব যদিহে সেই বজাৰখনৰ ক্ষেত্ৰত তৈয়াৰ কৰাৰ ক্ষেত্ৰত চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰে অসমীয়া গামোচালৈ প্ৰদান কৰা এই স্বীকৃতিত উৎফুল্লিত শিপিনীসকলৰ লগতে বিক্ৰেতাসকলেও থলুৱা গামোচা উৎপাদন বৃদ্ধি হ'ব বুলি আশা গামোচাৰ ওপৰত যি জীয়াই পালে সেইটো লৈ পেলাই আমি বহুত আনন্দ পাইছো আৰু অসমৰ ৰাইজেও সেইটো বস্তু আঁকোৱালি লৈছে এতিয়া বাহিৰৰ মানুহ আহিলেও আমি ক'ব নালাগে যে এইটো অসমৰে গামোচা হয় বুলি অসমৰ যিহেতুকে গামোচাখন এটা সন্মানীয় সেইটো হিচাপে সন্মানটো পাইছে আমাৰো ভাল লাগিছে গামোচা অসমীয়া জাতিৰ প্ৰাণ স্পন্দন অসমীয়া জাতিৰ প্ৰাণৰ গামোচাই এতিয়া অসমীয়া সংস্কৃতিৰ সীমনা অতিক্ৰম কৰি সৰ্বভাৰতীয় সংস্কৃতিৰ সম্পদ হৈ পৰিছে হাইলাকান্দি জিলা কৃষি বিভাগৰ উদ্যোগত জিলাখনৰ গ্ৰাম্যাঞ্চলত বিগত সপ্তাহৰ দহ ডিচেম্বৰত নৱান্ন উৎসৱ দুহেজাৰ বাইছ পালন কৰা হয় হাইলাকান্দি জিলাৰ চহৰতলীৰ আমালাগাঁৱত আয়োজিত ধান চপোৱাৰ লগত জড়িত এই উৎসৱত কৃষি বিভাগৰ শীৰ্ষ বিষয়াসকলেও অংশগ্ৰহণ কৰিছে বেচৰকাৰী স্বেচ্ছাসেৱী সংগঠন উদয় দিগন্ত সমাজ কল্যাণ ছচাইটিৰ সহযোগত আয়োজিত এই অনুষ্ঠানত পথাৰত ধান চপোৱাৰ লগতে বিভাগটোৰ বিষয়াসকলে কৃষকসকলৰ সৈতে দুপৰীয়াৰ আহাৰো গ্ৰহণ কৰে অনুষ্ঠানত জিলা কৃষি বিষয়া আব্দুল বাটিন চৌধুৰীয়ে জিলাখনত অহিলা সংখ্যক ধান উৎপাদন হৈছে বুলি উল্লেখ কৰাৰ লগতে কৃষকসকলক জিলা প্ৰশাসনৰ অনুমোদিত ধান বিক্ৰী কেন্দ্ৰত উৎপাদিত ধান বিক্ৰী কৰিবলৈ অনুৰোধ জনায় কৃষকৰ লগত অংশগ্ৰহণ কৰিব পাৰি মই নথন আনন্দিত হৈছো বিভাগৰ কৃষকসকলৰ লগত থাকি একেলগে কাম কৰা আৰু আজি অনুভৱ খুব ভাল কাৰণ ইমান ধুনীয়া সোণোৱালী পথাৰখনত আজি আহিছোঁ আৰু ধান কাটিব পাৰিছোঁ ধান কাটিছোঁ কৃষকসকলৰ লগত এক সুন্দৰ অনুভৱ আৰু আমিও বিচাৰোঁ যাতে আমাৰ হাইলাকান্দিৰ যিসকল খেতিয়ক আছে কৃষক আছে তেওঁলোকে সুন্দৰভাৱে ইমান ধুনীয়াকৈ খেতি কৰে আৰু যিখিনি মূল্য তেওঁলোক আচলতে পাব লাগে সেই মূল্য যাতে তেওঁলোকে পায় প্ৰিয়দৰ্শক এয়াই আছিল সংবাদ প্ৰবাহৰ আজিৰ খণ্ডৰ খবৰ পৰৱৰ্তী সপ্তাহত আৰু কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ সৈতে মই নৱজিত ডেকা আপোনালোকৰ সন্মুখত পুনৰ উপস্থিত হ'ম আপোনালোকে চাবলৈ নাপাহৰিব ডি ডি অসমৰ অনুষ্ঠান সংবাদ প্ৰৱাহ সম্প্ৰচাৰিত হৈ প্ৰতি শনিবাৰে দিনৰ আঢ়ৈ বজাত তেতিয়ালৈ বিদায় লৈছো নমস্কাৰ